মৰম ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ। তোমালোকে স্ক্ৰীণত দেখা পাইছা, আজি মই নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যন 2021 আৰু 2022 যিখন প্ৰশ্ন কাকতৰ উত্তৰ মই দিছিলোঁ, এনচাৰ কি তোমালোকলৈ প্ৰেৰণ কৰিছোঁ, তাৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ বিস্তৃতভাৱে আলোচনা কৰিবলৈ। কুৱেশ্যন নম্বৰ 26ত চোৱা, তিনিটা ফিগাৰ দিয়া আছে। এই তিনিটা ফিগাৰটো দেখা পাইছা, 4, 2, 4, 20, 3, 9, 90, 1, 7 কুৱেশ্যন মাৰ্ক। এই খালী ঠাই মানে প্ৰশ্নবোধক চিন থকা ঠাইটোত কি হ'ব আমি এই চাৰিটা অপশ্যনৰ পৰা বাছিব লাগে। মই আগতে কৈছোঁ উত্তৰটো কি 50। এতিয়া কথাটো হ'ল যে কেনেকৈ হয়। এতিয়া চোৱা, প্ৰথম যিটো ফিগাৰ আছে, প্ৰথম ফিগাৰটোত 2 আছে আৰু 4 আছে। এতিয়া যদি আমি এই ধৰণৰ প্ৰশ্ন উত্তৰ কৰিবলৈ যাওঁ, তেতিয়া এটা কথা মন কৰিব লাগিব, সৰু নাম্বাৰ দুটা চোৱা, 2 আৰু 4, আৰু ডাঙৰ নাম্বাৰটো কি, এইটো বস্তু লক্ষ্য কৰিব লাগিব। ডাঙৰ নাম্বাৰটো 20। এই দুটা মৌলিক প্ৰক্ৰিয়া চাৰিটাৰ সহায়ত চেষ্টা কৰিম এই দুটাৰ মাজৰ সম্পৰ্ক এই ডাঙৰটোৰ লগত মিলা। কেনেকৈ মিলে? 2 আৰু 4 আছে, যোগ কৰিলে আমি 6 পাম। তাৰপিছত পূৰণ যদি কৰোঁ, 2, 4, 8 হ'ব, তথাপিও নহয়। 20 কেনেকৈ হয় সেই কথাটো আমি জানিব লাগিব। এতিয়া 20 পাবলৈ হ'লে আমি ইয়াত 2ৰ বৰ্গ যদি লওঁ, 2ৰ বৰ্গ ল'লে আমি কিমান পাম? 2ৰ বৰ্গ 4 পাম, 2, 2, 4। ঠিক সেইদৰে 4ৰ বৰ্গ ল'লে আমি কিমান পাম? 4ৰ বৰ্গ ল'লে পাম 16। এতিয়া চাওঁ, 2ৰ বৰ্গ আৰু 4ৰ বৰ্গ যদি যোগ কৰি দিয়া যায়, 4 আৰু 16 যোগ কৰিলে কিমান পাওঁ? 20। এই ডাঙৰ সংখ্যাটোৰ লগত মিলি আছে। ঠিক সেইদৰে এই নিয়মটো ইয়াত একেই হয়নে নহয় সেইটো আমি চাবলগীয়া কথা। দুইটাতে মিলিব লাগিব। এতিয়া 3ৰ বৰ্গ হ'ল 9, 9ৰ বৰ্গ হ'ল 81, 9 আৰু 81 যোগ কৰিলে আমাৰ হৈ যায় 90। 3ৰ বৰ্গ 9 আৰু 9ৰ বৰ্গ 81, 9 আৰু 81 প্লাছ কৰিলে আমি উত্তৰটো পাই যাম কিমান? 90। 9 প্লাছ 81 ইকুৱেলছ টু 90 হ'ব, আৰু দুয়োটা নিয়ম একে মিলি গৈছে। ঠিক সেইদৰে 3নম্বৰ যিটো চিত্ৰ য'ত আমি উত্তৰটো বাছিব লাগে, তাত আমি কি কৰিম? 1ৰ বৰ্গ আমি পাই যাম 1, 7ৰ বৰ্গ আমি পাই যাম 49, দুটা প্লাছ কৰিলে আমি পাই যাম 50, আৰু আমাৰ চি অপশ্যনটো ঠিক সেইদৰেই আমি পাইছিলোঁ। দ্বিতীয় প্ৰশ্নটোলৈ যাওঁ। দ্বিতীয় প্ৰশ্নটোত আমি দেখা পাইছোঁ যে ত্ৰিভুজটোৰ বাহিৰত 3টা সংখ্যা আছে আৰু ভিতৰত এটা সংখ্যা আছে, 64, 36 আৰু 49, মাজত কি হৈছে? 21। এতিয়া যদি যোগ কৰোঁ, 21 নহয়, সৰু আছে, মাজত কি আছে? সংখ্যাটো সৰু, গতিকে আমি ইয়াৰ বৰ্গমূল লৈ ল'ম। 64ৰ বৰ্গমূল যদি লৈ লওঁ, তেতিয়া আমি কিমান পাম? 8 পাম। 36ৰ বৰ্গমূল যদি লৈ লওঁ, আমি 6 পাম, আৰু 49ৰ বৰ্গমূল ল'লে আমি পাম 7, আৰু 8, 6, 14 আৰু 7, 21 মিলি গৈছে। ঠিক সেইদৰে ইয়াত যদি আমি চাওঁ, 121ৰ বৰ্গমূল ল'লে আমি পাম 11, 81ৰ বৰ্গমূল ল'লে আমি পাম 9, আৰু 100ৰ বৰ্গমূল ল'লে পাম আমি 10। এতিয়া যোগ কৰি দিওঁ কি হয় চাওঁ, 11 আৰু 9 হ'ল কিমান? 20, 20 আৰু 10 কিমান? 30, আৰু এইদৰেই আমি এই বি অপশ্যনটো শুদ্ধ বুলি কৈছিলোঁ। 28নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ মই কৈছিলোঁ 15, কিয় হয় 15, এইটোহে মই এতিয়া তোমালোকক জনাম। এই চিত্ৰটোত কুৱেশ্যন মাৰ্ক য'ত আছে, সেই কুৱেশ্যন মাৰ্কৰ লগত সম্পৰ্ক থকা সংখ্যাটো আমি বিচাৰিব লাগে। ইয়াত মই চিন দিছোঁ চোৱা, 21 আৰু 35, যোগ কৰিলে আমি পাই যাম 56। ছিমিলাৰলি 14 আৰু 42 প্লাছ কৰিলে আমি পাই যাম 56, 16 প্লাছ 40 কৰিলে আমি পাই যাম 56। এতিয়া 41ৰ লগত কি প্লাছ কৰিলে 56 পাম? আমি 41ৰ লগত কি প্লাছ কৰিব লাগিব? 15 প্লাছ কৰিব লাগিব, তেতিয়াহে ইয়াত 56 পাম। সেইকাৰণে মই উত্তৰটো কৈছিলোঁ অপশ্যন ডিটো হ'ব শুদ্ধ। কুৱেশ্যন নম্বৰ 29ৰ বাকচটোত এটা প্ৰশ্নবোধক চিন আছে,
এই প্ৰশ্নবোধক চিহ্নৰ শুদ্ধ উত্তৰ হিচাপে আমি পাইছিলোঁ চি বাৰটো শুদ্ধ বুলি পাইছিলোঁ কেনেকৈ পাইছিলোঁ এতিয়া এয়া ষোল্ল ষোল্লৰ বৰ্গমূল ল'লে আমি কিমান পাম চাৰি পাম ছয়ত্ৰিছৰ বৰ্গমূল ল'লে আমি কিমান পাম ছয় পাম আৰু এই দুটা যোগ কৰি দিলে আমি কিমান পাম দহ পাম ঠিক সেইদৰে টুৱেণ্টি ফাইভৰ বৰ্গমূল আমি পাই যাম ফাইভ ছিক্সটি ফ'ৰৰ বৰ্গমূল পাম আঠ আৰু যোগ কৰিলে আমি তলত যিটো তেৰ পাইছোঁ সেইটো আমাৰ ওলাই যায় থাৰ্টিনটো আমি পাই যাওঁ এতিয়া নাইন নাইনৰ বৰ্গমূল হ'ল তিনি আৰু এইটি ওৱানৰ বৰ্গমূল হ'ল নাইন এই দুটা যোগ কৰিলে আমি কিমান পাম বাৰ পাম সেইদৰে আমি উত্তৰটো পাই গ'লোঁ আৰু বাৰটো শুদ্ধ উত্তৰ বুলি কৈছিলোঁ এতিয়া আহিল এটা এনেকুৱা প্ৰশ্ন যিটো প্ৰশ্নৰ উত্তৰ বহুত বহলভাৱে বুজাব লাগিব ডি প্ৰশ্নটোত যিকেইটা আখৰ দি আছে এই আখৰবিলাকৰ ধৰণবিলাক চাই লওঁ আমি যদি এনেকৈ হিচাপ এইটো হিচাপত যাওঁ প্ৰথম শাৰীত ডি আছে ডিটো মানে হ'ল ফ'ৰ ঠিক সেইদৰে এম মানে হৈ গ'ল এম মানে পোন্ধৰ এম মানে তেৰ পোন্ধৰ নহয় এম মানে থাৰ্টিন তেৰ হয় আৰু ভি মানে হৈ গ'ল আমাৰ টুৱেণ্টি টু তাৰমানে আমি যদি চাওঁ প্ৰথম আখৰটো চাৰি চাৰিৰ লগত ইয়াত কি কৰিছে প্লাছ নাইন কৰিছে ছেকেণ্ড আখৰটো থাৰ্টিন প্লাছ নাইন কৰিলে টুৱেণ্টি টু হয় এতিয়া আমি এইটো প্ৰথম শাৰীৰ সম্পৰ্কটো পাই গ'লোঁ ছেকেণ্ড যিটো লাইন আছে এফ এইটো হ'ল ছয় নম্বৰ পি হৈ গ'ল ষোল্ল নম্বৰ তাৰপিছত জেড হৈ গ'ল ছাব্বিছ নম্বৰ তাৰমানে এইবাৰ কি কৰিছে প্লাছ টেন কৰিছে প্লাছ টেন কৰিছে যদি প্লাছ টেন কৰে নেক্সট যিটো আমি এনচাৰ বিচাৰিব গৈছোঁ এইচ এইচ হৈ গ'ল আমাৰ এইট এছ হৈ গ'ল নাইনটিন তাৰমানে এইবাৰ প্লাছ কৰি দিলে কিমান এঘাৰ প্লাছ কৰিছে তাৰপিছত এছৰ পিছৰ যিটো আখৰ হ'ব নাইনটিনৰ লগত যদি আমি নাইনটিন প্লাছ নাইনটিন প্লাছ ইলেভেন কৰি দিওঁ আমি পাই যাম থাৰ্টি থাৰ্টি বুলি কোৱাৰ লগে লগে আমাৰ টুৱেণ্টি ছিক্সটা লেটাৰ কেঞ্চেল হৈ যোৱাৰ পিছত আমি পুনৰ আহিম চাৰিটা আখৰ আৰু চাৰিটা আখৰ কি হ'ব ডি ডিটো হ'ব ফ'ৰ গতিকে চাৰি নম্বৰ আখৰটো হ'ল ডি গতিকে শুদ্ধ উত্তৰটো হ'ব এ ছাত্ৰ ছাত্ৰীসকল যদি ভিডিঅ'টো ভাল লাগে তোমালোকে কমেণ্টত জনাবা মই বাকীখিনিও এনেদৰে জনাই যাম তোমালোকক কি কাৰণত উত্তৰবোৰ মই দিছোঁ বা উত্তৰবোৰ সঁচা বুলি হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ হিচাপে ভাবিছোঁ তাৰ সবিশেষ মই তোমালোকক ভিডিঅ'ত জনাই যাম তোমালোকক যদি ভিডিঅ'টো প্ৰয়োজন হয় তেতিয়াহ'লে কমেণ্টত জনাবা মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো অতি সোনকালে তোমালোকলৈ প্ৰেৰণ কৰিম তোমালোকে দিয়া মৰম চেনেহৰ বাবেই এই ভিডিঅ'বোৰ বনাই থকা হৈছে সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ এতিয়ালৈকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'বা লগৰীয়া বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও কিছুমান নজনা কথা শিকি ল'ব পাৰে ধন্যবাদ